डिब्रूगढ़ जेल में कैदी शैलजा बोरगोहाई की रहस्यमयी मौत को लेकर तिंखांग के बामुनबाड़ी में जोरदार विरोध प्रदर्शन देखा जा रहा है। गुस्साए लोगों ने इस घटना की जांच की मांग करते हुए बामुनबाड़ी पुलिस स्टेशन का घेराव किया। गुरुवार को डिब्रूगढ़ के कारागार में शैलजा बोरगोहाई की मौत हो गई थी। इसके बाद जेल प्रबंधन द्वारा शव को एक व्हीलचेयर में बिठाकर उसे बाहर रख दिया गया था, जिस पर गुस्साए लोगों ने मृतक के परिवार की जिम्मेदारी पुलिस द्वारा लेने की मांग की है। मंगलवार है पुवतीनिशा प्राय तीन मान बजा बोले आरक्षी विषया गल बामुनबाड़ी थाना पर जोर पिछद दर्जा ढकियाले दर्जा ढकुआर पिछद आगफाले नुसुमाय মানে পাঁচফালে দি গৈ শৈলজা বৰগোহাঁইক মৃত তেওঁক উলিয়াই লৈ উলিয়াই অনাৰ পিছত থানাত হাজিৰ কৰাৰ পাছত পুলিচ বিষয়াই বোলে হেৰি কৰিলে মেডিকেল কৰালে মেডিকেলত নৰ্মেল পালে। তাৰপিছত সিদিনাখন দুপৰীয়ালৈ ডিব্ৰুগড়লৈ চালান দিলে। এতিয়াও তাতো আমি নাজানো কেনেকুৱা কি, কিন্তু যাওঁতে ঠিক আছে বুলি আমাৰ এতিয়া বামুণবাৰী থানা আৰক্ষী বিষয়া জনাইছে। ভায়েক আৰু ভাই দদায়েকে তেওঁক জামিনৰ কাৰণে গৈছিলে। জামিনৰ কাৰণে যাওঁতেহে তেওঁলোকে ঘৰলৈ ফোন কৰিছিল যে শৈলজা মৃত। আটাইতকৈ আমি দুখী যে এজন দুখীয়ে হওক বা যিয়ে নহওক লাগে দিলে আমি মানিছোঁ, কিন্তু তেওঁক আইন আছিলে, আইনৰ ভিতৰত নাৰাখি কিয় তেওঁক মৃত্যুমুখলৈ ঠেলি দিলে, তেওঁক কিয় হত্যা কৰিলে। হত্যা নকৰাকৈতো তেওঁ এনেই মৰা নাই, নিশ্চয় কিবা এটা তাত হৈছে। ইয়াৰ কাৰণে আমাক ন্যায় লাগে। আৰু ল'ৰা ছোৱালীকেইটা আছে, এহাল ছোৱালীজনী 11 বছৰ, ল'ৰাটো 7 বছৰ বয়স হৈছে। এই ল'ৰা ছোৱালীকেইটা কিন্তু আইনে ব্যৱস্থা কৰিব লাগিব। তেওঁলোকে কেনেকৈ প্ৰতিপালন কৰে সেইখিনি কিন্তু তেওঁলোকে সেইটো ব্যৱস্থা কৰিব লাগিব। মই আপোনালোকৰ চেনেলৰ যোগেদি মই বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে এই ল'ৰা ছোৱালীকেইটা তেওঁলোকে ভাল ধৰণে কেনেধৰণে কি কয় পঢ়াৰ পৰা খোৱালৈকে গোটেই সুদূৰ ভৱিষ্যতটো তেওঁলোকে ব্যৱস্থা ল'ব লাগিব।